কলৈ গল তিনিটাকৈ অবৈধ সুপাৰি ভৰ্তি ৰেলৰ ডবা নিখাৰ ভিতৰতে কি অংকত বৈধ হল অবৈধ সুপাৰি ৰেল আৰক্ষী জি আৰ পি সীমা শুল্ক বিভাগে কৰিলে কি সোণোৱাল চৰকাৰে গমেই নাপায় নেকি সুপাৰিৰ অবৈধ সৰবৰাহ মিটিং ফিটিঙত চলিছে নেকি অবৈধ সুপাৰিৰ সৰবৰাহ এতিয়া কেৱল প্ৰশ্ন আৰু প্ৰশ্ন গুৱাহাটী ৰেলৱে ষ্টেচনৰ এই স্থানতেই মাত্ৰ ছদিন পূৰ্বেই জব্দ হৈছিল তিনিটাকৈ অবৈধ সুপাৰি ভৰ্তি ৰেলৰ ডবা আৰু তাৰ পিছত কি হৈছিল আপোনাক আজি ইটোৰ পিছত সিটো কাহিনী ক'ব খুজিছো ছয় দিন পূৰ্বেই জব্দ হৈছিল তিনিটাকৈ সুপাৰি ভৰ্তি ডবা ৰেল আৰক্ষী জি আৰ পি কাষ চাপিছিল সীমা শুল্ক বিভাগৰ বৈধ নে অবৈধ এই সুপাৰি চাই দিব লাগে কিন্তু সীমা শুল্ক বিভাগে কৰিলে কি ৰেল আৰক্ষী জি আৰ পি মেনেজ নে অসহায় শুনক ৰেল আৰক্ষীৰ ভাষ্য এইখিনিতে প্ৰশ্ন উঠে সীমা শুল্ক বিভাগৰ ভূমিকা কি ছদিন পূৰ্বে জব্দ কৰা তিনিটাকৈ অবৈধ সুপাৰি ভৰ্তি ডবা গুৱাহাটীৰ পৰা স্থানান্তৰ কৰাৰ ক্ষেত্ৰত বৈধ সজাই অনুমতি দিয়া হ'ল কেনেকৈ কি উত্তৰ আছে সীমা শুল্ক বিভাগৰ হাতত এই প্ৰশ্নৰ উত্তৰ বিচাৰিয়ে ডি ৱাই 365ৰ সাংবাদিক উপস্থিত হৈছিল গুৱাহাটীত থকা সীমা শুল্ক বিভাগৰ কাৰ্যালয়ত বাৰে বাৰে যোগাযোগ কৰাৰ পিছতো কোনো তথ্যই নাই শুল্ক বিভাগৰ কেমেৰা দেখিলেই দূৰতে বিদূৰ বিভাগীয় বিষয়া সঞ্জিত কুমাৰ কাষ্টমৰ মাণ্ডলিক মুখ্য কাৰ্যালয়ে ৰেলৱে কি দিছিল তথ্য প্ৰমাণ উত্তৰ দিবলৈ কোনোৱেই নাই এতিয়া সীমা শুল্ক বিভাগৰ কাৰ্যালয়ত তীব্ৰ ৰহস্যৰ মাজত সোমাই পৰিছে গুৱাহাটী ৰেলৱে ষ্টেচনত উদ্ধাৰ হোৱা প্ৰায় 800 বস্তা চুপাৰী এই চুপাৰীৰ গৰাকী কোন কলৈ নিয়া হ'ব চুপাৰীখিনি ইয়াত জি এছ টি দিয়া হৈছিলে নাই এই সমগ্ৰ বিষয়ত লিখি জি আৰ পিয়ে সীমা শুল্ক বিভাগলৈ এক পত্ৰ প্ৰেৰণ কৰিছিল সীমা শুল্ক বিভাগে ইতিমধ্যে সেই পত্ৰৰ উত্তৰ তেওঁলোকে দাখিল কৰিছে জি আৰ পিক কিন্তু সেই পত্ৰত কি কি আছে উত্তৰত তেওঁলোকে কি কি দিছে এই সকলো বিষয়ত এই মুহূৰ্তলৈকে কিন্তু মৌনতা অৱলম্বন কৰিছে সীমা শুল্ক বিভাগে ইয়াৰ আঁৰত কি ৰহস্য লুকাই আছে আকৌ এবাৰ ৰেল আৰক্ষী জি আৰ পি থানাৰ অচিৰ কণ্ঠস্বৰ শুনক শুনিলে নহয় সীমা শুল্ক বিভাগেই অবৈধ চিপাৰী বৈধ বুলি প্ৰতিবেদন দিছিল পিছে আৰক্ষীৰ হাতত এতিয়া প্ৰতিবেদনহে আছে কাগজ পাতি একোৱেই নাই প্ৰশ্ন উঠে অবৈধ চুপাৰি বৈধ সজাবলৈকে বহি আছে নেকি কাষ্টম বিভাগ যদি ৰেলৱেৰ তিনিটা ডবাত অনা চুপাৰি বৈধই হয় তেনেহ'লে কাগজ পত্ৰ কিয় নাছিল পূৰ্বে কাষ্টমলৈ যোৱাৰ পিছত কাগজ পত্ৰ নিশাটোৰ ভিতৰতে কেনেকৈ প্ৰস্তুত হ'ল কি উত্তৰ দিব মাণ্ডলিক মুখ্য কাৰ্যালয়ৰ উপ আয়ুক্ত সঞ্জিত কুমাৰে প্ৰশ্ন উঠে ৰাজ্য চৰকাৰৰ ভূমিকাক লৈও অবৈধ চুপাৰি সৰবৰাহত অস্তিত্বই নাই নেকি ৰাজ্য চৰকাৰৰ চুপাৰী চিণ্ডিকেট চক্ৰৰ হাতোৰাত বন্দী নেকি ইটোৰ পিছত সিটো বিভাগ কিয় অবৈধ চুপাৰী সৰবৰাহৰ ক্ষেত্ৰতো নিৰুদ্দেগ নিষ্কৰ্মা হৈ বহি থাকিবলগীয়া হৈছে দিছপুৰত বহি থকা সোণোৱাল চৰকাৰ কোনে কি অংক কৰিলে তাৰ উত্তৰ পাবলৈ এতিয়া কাক যোগাযোগ কৰিব লাগিব কাৰণ নিৰুদ্দেগ নিৰুত্তৰ সীমা শুল্ক বিভাগ ৰেল বিভাগৰ আৰক্ষী জি আৰ পি থানায়ো ভালকৈ নাজানে চুপাৰীৰ মালিকেই বা আছিল কোন কলৈ গ'ল চুপাৰী এনেকৈয়ে চলিছে নেকি ৰাজ্যত চুপাৰীৰ বৃহৎ চিণ্ডিকেট কেমেৰা পাৰ্চন দশৰথৰ সৈতে হিমাংশু চহৰীয়া বিনয় কলিতা আৰু চেফউদ্দিন আহমেদ ডি ৱাই 365